দুটা সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি মাজুলি বিদ্যালয়ৰ ছাত্ৰৰ মাজত মারপিটৰ ঘটনা সহপাঠী আক্ৰমণত ভৰি ভাঙিল নবম শ্ৰেণীৰ এজন ছাত্ৰ মাজুলিৰ বেঙেনাআটি ৰমাকান্ত দেৱগোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে ঘটনা জৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ আহত ছাত্ৰজনক 7 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ ৰাজ্যত পুনৰ বৰষুণৰ আগজাননী আজাৰাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ সদৰি কৰিছে এই তথ্য ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীত মজলিয়া আৰু পাতলিয়া বৰষুণৰ সতৰ্কতা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ মেঘালয় গাৰো পাহাৰত বান ভূমিস্খলনত 10 জনৰ মৃত্যু আহত আন কেইবাজনো লোক নেৰানেপেৰা বৰষুণৰ বাবে বানে ভয়ংকৰ ৰূপ লৈছে গাৰো পাহাৰত প্ৰবল ফুটে উটুৱাই নিলে এখন কাঠৰ দলং বানৰ বাবে ঘৰ দুৱাৰৰো বিস্তৰ ক্ষতি মহানগৰী ৰাজগড়ত চাঞ্চল্যকৰ ঘটনা সংকল্প আই কেয়াৰৰ বিল্ডিঙৰ পৰা ৰহস্যজনকভাৱে সৰি পৰিলে এজন যুৱক ঘটনাত গুৰুতৰভাৱে আহত যুৱকজন ৰূপজ্যোতি কুমাৰ সংকটজনক অৱস্থাত জিএমচিএইচত চিকিৎসাধীন যুৱকজন রানীত গুলিবিদ্ধ হৈ সিআরপিএফ জোৱানৰ মৃত্যু কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ 175 নং বেটেলিয়নৰ রানীস্থিত মুখ্য কাৰ্যালয়ত অঘটন জোৱানজনে নিজৰ বন্দুকেৰে গুলিয়াই আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে মৃত জোৱানজন যাদৱ অতুল হৰি ডিব্ৰুগড়ৰ বাণীপুৰত নৃশংস হত্যাকাণ্ড কুলাংগাৰ পুত্ৰই হত্যা কৰিলে মাতৃ মৃত মহিলাগৰাকী পূৰ্ণিমা গগৈ বাণীপুৰৰ 11 নং বাইলেনত এই নৃশংস ঘটনাটো সংঘটিত হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক পুত্ৰক অসমত মৌলবাদী সংগঠনৰ বিৰুদ্ধে এনআইএৰ অভিযান অসমৰ কেইবাটাও স্থানত জেছ ই মহম্মদৰ বিৰুদ্ধে অভিযান সূত্ৰৰ তথ্যৰ অনুসৰি বৰাক আৰু নামনি অসমত অভিযান অসমসহ 5খন ৰাজ্যৰ 22টা স্থানত অভিযান এনআইএ দিল্লী মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰত অভিযান গোৱালপাৰা জিলাৰ কৃষ্ণাই টুকুৰা অঞ্চলত এনআইএৰ অভিযানত 9জন লোকক আটক কৰা হৈছে নিষিদ্ধ ইছলামিক সংগঠন জেছ ই মহম্মদৰ লগত জড়িত থকাৰ সন্দেহত আটক কৰা হৈছে লোককেইজনক আটকাধীন লোককেইজনক মাৰাথন জেৰা তদন্তকাৰী সংস্থাটো মৌলবাদী সংগঠন জেছ ই মহম্মদৰ বিৰুদ্ধে গোৱালপাৰাৰ লগতে হোজাইতো চলিল এনআইএৰ অভিযান হোজাইৰ পৰা এজনক আটক কৰে তদন্তকাৰী সংস্থাটোৱে অভিযানত এনআইএক সহযোগ কৰিছে এছ টি এফ আৰু স্থানীয় আৰক্ষীয়ে মৌলবাদী সংগঠনটোৰ সৈতে ধৃত লোকজনৰ যোগাযোগৰ তথ্য পাইছে এনআইএ মহানগৰীৰ দ্বাৰকা নগৰত ডকাইতিকাণ্ড গৃহস্থক বান্ধি ছজনীয়া ডকাইতৰ দলে লুটি নিলে 5 লাখ টকাৰ সোণৰ গহনাৰ লগতে মূল্যৱান সা সামগ্ৰী প্ৰান্তিক পথৰ 53 নং ঘৰত ডকাইতিৰ ঘটনা দিছপুৰ আৰক্ষীৰ বিৰুদ্ধে ঘটনাৰ নিয়ম মাফিক তদন্তৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ নগাঁৱৰ প্ৰবঞ্চনাৰ গোচৰত ৰঙাঘৰৰ আলহী তিনি চৰকাৰী কৰ্মচাৰী ৰাজশ্ৰী দেৱী ৰিমি কলিতাৰ পাছত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লক্ষ্যজ্যোতি বৰা নামৰ এগৰাকী চৰকাৰী শিক্ষকক বিভিন্ন লোকক চৰকাৰী চাকৰি দিয়াৰ প্ৰলোভনেৰে বিচাৰিছিল উৎকোচ অনাচক লৈ মৰিয়নি চৈকতা চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি শ শ শ্ৰমিকে ঘেৰাও কৰিলে বাগিচাখনৰ কাৰ্যালয় আৰু কলঘৰ পূজাৰ প্ৰাক্ষণত বাগিচা কৰ্তৃপক্ষই বোনাচ প্ৰদান নকৰাত শ্ৰমিকৰ মাজত হাহাকাৰ ধেমাজিত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনি গেৰুৱাকৰণৰ অভিযোগ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী স্মাৰ্ট মিটাৰ বাতিলৰো দাবী প্ৰতিবাদকাৰীসকল স্মাৰ্ট মিটাৰ বন্ধ আৰু মাইক্ৰ' ফাইনেন্স ঋণ মাফ কৰাৰ দাবী তিনিচুকীয়াত প্ৰতিবাদ তিনিচুকীয়া সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী সঞ্জয় কিষাণৰ বাসগৃহ ঘেৰাও কৰিলে ছাত্ৰ মুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে মাজুলীত স্মাৰ্ট মিটাৰ বাতিলৰ দাবীত আছো প্ৰতিবাদ মাজুলী জিলা সদৰ গড়মূৰৰ ৰাজপথ অৱৰোধ কৰি বিক্ষোভ কাৰ্যসূচী মাজুলী জিলা আছোৰ স্মাৰ্ট মিটাৰৰ জৰিয়তে সাধাৰণ ৰাইজক শোষণ বন্ধ কৰাৰ দাবী আছো শ্ৰমিকৰ উজনি যাত্ৰাত বাধা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ চামগুৰি কাছখাইটিত জব্দ কৰি শ্ৰমিক ভৰ্তি বাছ সদিয়ালৈ কৰ্মৰ সন্ধানত গৈ আছিল শ্ৰমিকৰ 26জনীয়া দলটো সংগঠনটোৱে উভতাই পঠিয়ালে শ্ৰমিকৰ দলটো জালুকবাৰী আৰক্ষীৰ জালত চোৰাং গৰু তিনি সৰবৰাহকাৰী সৰবৰাহকাৰী কবলৰ পৰা উদ্ধাৰ হৈছে 20টা গৰু বৰপেটাৰ পৰা মেঘালয়লৈ গৰু সৰবৰাহৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সৰবৰাহকাৰীকেইটাক ধৃত জেহেৰুল আলী নজৰুল আলী আৰু মইনুল আলী উত্তৰ গুৱাহাটীৰ ৰজা দুৱাৰ ঘাটত অঘটন ভটভটিৰ পৰা ব্ৰহ্মপুত্ৰত মৰণজাপ শ্ৰমিকৰ শ্ৰমিকজন কেৰালাৰ ভিনচেণ্ট জল পৰিবহণ বিভাগৰ জাহাজ নিৰ্মাণত কাঠ মিস্ত্ৰীৰূপে নিয়োজিত আছিল লোকজন চাৰি সহযোগীৰে ভটভটিৰে উত্তৰ গুৱাহাটীলৈ আহিছিল লোকজন দুধনৈৰ লেলাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ই ৰিক্সা আৰু পিকআপ বাহনৰ মাজত সংঘটিত সংঘৰ্ষত মৃত্যুক আঁকোৱালি লয় এজন লোকে দুৰ্ঘটনাটোত দুটি শিশুসহ আহত হয় 9গৰাকী লোক মৃত লোকজন পিপ্ৰাঝাৰৰ অমিত সূত্ৰধৰ মহানগৰীৰ সচলত প্ৰতিবন্ধী সুৰক্ষা সংস্থাৰ প্ৰতিবাদ বিজেপি চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে গৰজি উঠিল প্ৰতিবাদকাৰী হাতে হাতে প্লেকাৰ্ড লৈ সচলৰ প্ৰতিবাদস্থলী কপালে প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমে
স্মার্ট মিটারৰ বিৰুদ্ধে পদ অসম ছাত্ৰ সন্থাৰ বিক্ষোভ কাৰ্যসূচী শহীদ নিয়াসৰ সন্মুখত চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ সংগঠনটোৱে হিতাধিকাৰীৰ সৃষ্টি কৰি চৰকাৰে জনতাৰ ধন লুণ্ঠন কৰাৰ অভিযোগ প্ৰতিবাদকাৰী আছো স্মার্ট মিটারের বিরুদ্ধে খরব আসু সভাপতি বিধায়ক আবাসর বিদ্যুৎ মাচুল রাজহুয়া করার দাবি সভাপতি উৎপল শর্মার আসনের চমক দিয়ার বাহিরে সরকারে নিবনার সংখ্যা হ্রাস করবা নাই বলে কটাক্ষ করে উৎপল শর্মায় পূর্ণাঙ্গ বজালি জেলার দাবিত পাঠশালার পুনের অবস্থান ধর্মঘট কার্যসূচী বজালি জেলা সুরক্ষা সমিতির বিভিন্ন দল সংগঠনে রূপায়ণ করে প্রতিবাদী কার্যসূচী শীঘ্রে বজালি আর ভবানীপুর সরভোগ সমষ্টিক পূর্ণাঙ্গ বজালি জেলা প্রদানের দাবি প্রতিবাদকারী নলবাৰীত স্মার্ট মিটার বাতিলের দাবিত আসুর প্রতিবাদ প্রতিবাদকারী আসুয়ে ঘেরাও করলে শক্তি বিভাগের কার্যালয় শীঘ্রে উপভোক্তার ঘরের স্মার্ট মিটার সমূহ খুলি আনবলে পি ডি সি এলর ওসর দাবি জানালে প্রতিবাদকারী বঙ্গাইগাঁও পৌর কর্মীর সর্বাত্মক কর্মবিরতি শুক্রবারের দুদিনিয়া কার্যসূচী রূপায়ণ করে প্রতিবাদী কার্যসূচী পূজার বতর পৌর কর্মীর প্রতিবাদী কার্যসূচীয়ে ব্যাপক প্রভাব পেলালে বঙ্গাইগাঁও পৌর এলাকা গুৱাহাটী রাজপথত এস এফ আইর উত্তাল প্রতিবাদ সরকারি বিদ্যালয় বন্ধ করা নামভর্তির মাচুল বৃদ্ধির বিরোধিতারে সাব্যস্ত করে প্রতিবাদ আরক্ষী বিহু ফালি গুৱাহাটী ক্লাবের মেঘদূত ভবনলে প্রতিবাদী সমদল সোনারীত গরু চুরিক লো উত্তপ্ত পরিস্থিতি আরক্ষী আটক করেছে আনন্দ গঞ্জু নামের একটা গরু চুরক পলাতক শুক্রা কর্মকার নামের আন একটা গরু চুর সোনারীর রজাপুখুরীত গরু চুরের সংখ্যা ধেমাজি দুই ধর্ষণকারী 25 বছরের সশ্রম কারাদণ্ড ধেমাজির বিশেষ ন্যায়াধীশ আদালতের রায়দান ধর্ষণকারী দুটা ক্রমে জিতেন বরপাত্রগোহাঁই ওরফে ভেপেল আর রাজীব মেদক দুইটা ধর্ষণকাণ্ডের বিরুদ্ধে ধেমাজি সদর আরক্ষী থানা আর শিলাপথার আরক্ষী থানাত গোচর রুজু করেছে কাজিরঙ্গা রাষ্ট্রীয় বিজ্ঞানন গড় হত্যার পরিকল্পনা ব্যর্থ চোরাং শিকারী গ্রেপ্তারের পিছতে পোহরলে আহিছে বিস্ফোরক তথ্য নগাঁও আরক্ষী গ্রেপ্তার করা অর্জুন রংপির ভাষ্যর ভিত্তিত আরক্ষীর জালত আন তিনটা চোরাং শিকারী জিতখর সিংবে থাইজিল লেকটে সুবার ইংল্যান্ড রহাত মৃতদেহ উদ্ধারক লো চাঞ্চল্য রহার চাপরমুখর নিউ কলোনীত পানি টুপঙ্গি থকা অবস্থা উদ্ধার হয়েছে মৃতদেহ চাপরমুখ আরক্ষীয়ে মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার ব্যবস্থা করার অব্যাহত রাখিছে ঘটনার তদন্ত নগাঁওত ই রিক্সা চালকের উদ্ভণ্ডালি রাজপথত প্রহার করলে এগারী মহিলা যাত্রীক স্থানীয় রাইজে ই রিক্সা চালকজনক উত্তম মধ্যম সদায় গতাই দিলে আরক্ষীক ধৃত ই রিক্সা চালকজনের নাম হয়েছে সৈফুল ইসলাম নিচাসক্ত অবস্থাত আছিল ই রিক্সা চালকজন কার্বি আংলঙর কয়লাজানত আরক্ষীর জালত শিশু ধর্ষণকারী ধৃত লম্পট্টু দয়াময় নাথ ঘটনার সময় ঘরত অকলে আছিল শিশুটি আদালতের নির্দেশত আরক্ষী ইতিমধ্যে জেললে প্রেরণ করেছে ধর্ষণকারীটুক অসমীয়াক ধ্রুপদী ভাষার স্বীকৃতিক লো জুবিন গার্গে করা মন্তব্যের প্রতিক্রিয়া নগাঁর বিধায়ক রূপ শর্মার জুবিন গার্গর মন্তব্য রাইজর মন্তব্য নহয় সেয়া ব্যক্তিগত মন্তব্য বলে প্রতিক্রিয়া বিধায়ক শর্মার গুৱাহাটী মহানগরীর পুনের হিট এন্ড রানের ঘটনা ভরলমুখ সুইস গেটত তীব্রবেগী বলেরো বাহনের খুন্দাত এজন পাচলি বেপারীর মৃত্যু খুন্দা মরার পাছতো প্রায় 400 মিটার চুচুরাই নিয়ে বেপারীজন নিহত লোকজন তহিবুদ্দিন আহমেদ প্রেমর বাবেই তহিবুদ্দিনক হত্যার খন্দে প্রথমা পত্নী লোকজনের প্রথমা পত্নীগী থাকে গুৱাহাটী শান্তিপুরত আর দ্বিতীয়গী থাকে মঙ্গলদৈত গুৱাহাটীতে অন্য এগারী মহিলারে তহিবুদ্দিনের প্রেমর সম্পর্ক থাকার অভিযোগ প্রথমা পত্নী শিবসাগরের জেলা ছাত্র সন্থায় আজি চহরখনত এ পি ডি সি এল আর যোগান বিভাগের বিরুদ্ধে সমদল উলিয়ায় তীব্র প্রতিবাদ সাব্যস্ত করে স্মার্ট মিটার বাতিল আর মূল্যবৃদ্ধি নিয়ন্ত্রণের দাবি প্রতিবাদ সাব্যস্ত করে আসুয়ে তিনিচুকীয়া জেলার ফিলবাড়ী বিজুলী ভবনত বাঘর সন্ত্রাস বাঘে দৈনিক নিধন করেছে পোহনীয়া পশুপক্ষী নিশা হলে বিজুলী বনলে নামি আহে বাঘর আতঙ্ক বন বিভাগক ব্যবস্থা লোবলে আহ্বান আতঙ্কিত গঁয়ার কলিয়াবরত গাঁয়ে গাঁয়ে বিচরণ বনরজার বিগত প্রায় এমাহে কলিয়াবর চাহ বাগিচা হাতিমুড়া সোনারী গাঁও কামাখ্যা গাঁও নাম কামাখ্যার কলিয়াবর চাহ বাগিচাত বিচরণ করে আছে তিনটাক ঢেকিয়াপতিয়া বাঘে বাঘে জুলুকা জুলুকে পানি খুয়াইছে বন বিভাগক বিগত 25 দিনে পিঞ্জরা স্থাপন করেও বাঘ বন্দী করার বিফল হয়েছে বন বিভাগ হাতিমুড়াত বিগত দুসপ্তাহত 15টা পশুধন নিধন করেছে বাঘে কাজিরঙা রাষ্ট্রীয় উদ্যানত ভিড় বাড়িছে পর্যটকর কাজিরঙা রাষ্ট্রীয় উদ্যানের মনোরম প্রাকৃতিক সৌন্দর্য উপভোগের বাবে অহা পর্যটকর বাহনত সম্মুখত দেখা গল প্রকাণ্ড ঢেকিয়াপতিয়া বাঘ কহরা বনাঞ্চলত বাঘ প্রত্যক্ষ করে উৎফুল্লিত পর্যটকর দলটো যোরহাট পৌরসভার আজবকাণ্ড স্বর্গদেউ পুরন্দর সিংহ আর স্বর্গদেউ কামেশ্বর সিংহর মৈদামর কাকেরে যা ঐতিহাসিক পথতে দিছে ছাগলী বাজার খোলার অনুমতি ছাগলী বাজারের নামত লেচির জড়িয়ে পৌরসভায় সংগ্রহ করেছে ধন প্রতিবাদে মধ্য অসম স্তব্ধ করার হুঙ্কার সদৌ তিবা ছাত্র সন্থার জাগিরুদত টাউন কমিটি গঠন আর জাগিরুদলের রাজধানী সম্প্রসারণের বিরোধিতা সংগঠনটি ট্রাইবেল বেল্ট ব্লক সমূহক বেদখলমুক্ত করারও দাবি ছাত্র সংগঠন
নেৰানেপেৰা বৰষুণৰ বাবে উত্তৰ গুৱাহাটীত কৃত্ৰিম বানে বুৰাই পেলাইছে ন ন অঞ্চল। জৰাজীৰ্ণ হৈ পৰিছে ৰুদ্ৰেশ্বৰ ৰথলা হৈ 27 নং ৰাষ্ট্ৰ ঘাইপথৰ গৌৰীপুৰ সংযোগী পথ। অৰ্থ সংকটত অসম চৰকাৰ বিভাগে বিভাগে জমা থকা ধনসমূহ ৰাজকোষলৈ ঘূৰোৱাৰ নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰে। উন্নয়নমূলক কামৰ বাবে আবণ্টিত ধনসমূহো ভটাই বিচাৰিছে চৰকাৰে। ৰাজকোষত জমা দিব লাগিব মধ্যাহ্ন ভোজনৰ পুঁজি। চৰকাৰী বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘনৰ অভিযোগ খোদ বিধানসভাৰ অধ্যক্ষ। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘনৰ অভিযোগ। হস্তক্ষেপ বিচাৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ পত্ৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। বিটিআৰত পুৰণি জিলা পৰ্যায়ৰ কমিটিৰ সমান্তৰালকৈ বিভাগটোৱে নতুনকৈ জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাৰ অভিযোগ দৈমাৰী। এই কাৰ্য উলংঘা কৰিছে বিটিচিৰ সাংবিধানিক অধিকাৰ। বিটিআৰত জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাটো বিটিচি গঠনৰ উদ্দেশ্যৰ পৰিপন্থী। ৰাজ্যত বন্ধ হ'ব জলজীৱন মিছনৰ কাম। জলজীৱন মিছনৰ প্ৰকল্প নিৰ্মাণৰ দায়িত্ব লাভ কৰা একাংশ ঠিকাদাৰৰ কামত অসন্তুষ্ট চৰকাৰ। গুণগত পৰীক্ষা সম্পূৰ্ণ নোহোৱালৈ সাময়িকভাৱে বন্ধ থাকিব জলজীৱন মিছনৰ কাম। নিৰ্মাণ কৰা প্ৰকল্পৰ গুণগত মান পৰীক্ষা কৰিব বিভাগে। ঠিকাদাৰৰ হেমাহিৰ বাবে লক্ষ্য পূৰণ নহ'ব চৰকাৰৰ। নিৰ্ধাৰিত সময়ত কাম সম্পূৰ্ণ কৰিব পৰা নাই বহু ঠিকাদাৰে। একাংশ ঠিকাদাৰে কৰিছে নিম্নমানৰ কাম। একেটা কাম সম্পূৰ্ণ কৰাৰ বাবে আৰু অধিক সময় বিচাৰিছে বহু বিভাগে। লখিমপুৰৰ প্ৰশাসনৰ পৰিণত জলজীৱন মিছনৰ প্ৰকল্প। প্ৰকল্পৰ কাম সম্পূৰ্ণ নকৰাকৈ অধিকাংশ ঠিকাদাৰে মোকলাই নিলে ধন। লখিমপুৰ সংমণ্ডলত জলজীৱন মিছনৰ অধীনত নিৰ্মাণৰত 1,146টা প্ৰকল্প। বিহপুৰীয়া উপসংমণ্ডলৰ চন্তপুৰ নেপালী গাঁৱত নিৰ্মিত প্ৰকল্পৰ পৰা আজিও পানীৰ যোগান নাপালে ৰাইজে। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদৰ বাবে হ'ব পুনৰ ভোট গণনা। 7 অক্টোবৰত হ'ব পুনৰ ভোট গণনা। এটা ভোটৰ ব্যৱধানত নীৰৱ হাজৰিকাৰ হাতত পৰাস্ত হৈছিল কুলদীপ গৌতম শৰ্মা। কুলদীপৰ সমৰ্থকৰ দাবীত পুনৰ হ'ব ভোট গণনা। মেঘালয়ৰ গাৰো পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে আকৌ বুৰালে মানকাছৰৰ বিভিন্ন অঞ্চল। নেৰানেপেৰা বৰষুণৰ বাবে নামি আহিছে পানীৰ ঢল। জলমগ্ন মানকাছৰৰ কেইবাখনো ৰাজগাঁও বানে তছনছ কৰিছে বহু পৰিয়ালৰ ঘৰ বাৰী। নুমলীগড়ৰ ঢলাঘাট আৰু ঢলা কছাৰী গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে 10 আৰু অধিক ঘৰ। খাই তহিলং কৰিলে বহু পৰিয়ালৰ ভঁৰালৰ ধান। বন্যহস্তীৰ জাকে খাই তহিলং কৰিলে বিঘাই বিঘাই ভূমিৰ ধাননি। অসহায় কৃষিজীৱী গঞা। হোজাই 3 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ। উদয়পুৰ অঞ্চলত ৰাইজে ড্ৰাগছ সৰবৰাহকাৰী কৰায়ত্ব কৰি গতাই দিলে আৰক্ষী। ধৃত ড্ৰাগছ সৰবৰাহকাৰী লামডিঙৰ সেৱক দে ৰোহিত নাগ আৰু মৰাঝাৰৰ মজিবুৰ ৰহমান। 5টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে। জামুগুৰিহাটৰ চিলনিচোৰে থপিয়াই নিলে মহিলাৰ ডিঙিৰ পুনৰ চেইন। জামুগুৰিহাটৰ হলগুৰি ভেটখোৱা চুক গাঁৱত চিলনিচোৰৰ সন্ত্ৰাস। বাইকত হেলমেট পিন্ধি আহিছিল এটা দুৰ্বৃত্ত। জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। শিৱসাগৰৰ গেলেকীৰ বনভূমিত কামাণ্ড বেটেলিয়নৰ কেম্প নিৰ্মাণ কৰি কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু পৰিৱৰ্তন বিভাগৰ ৰূপত অসম চৰকাৰ। বন সংৰক্ষণ সংবৰ্ধন আইন উলংঘনৰ বাবে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিছে জাননী। উপ প্ৰধান বন সংৰক্ষকক তাৎক্ষণিকভাৱে দোষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ নিৰ্দেশ কেন্দ্ৰৰ। বনভূমিত কেন্দ্ৰীয় চৰকাৰৰ অনুমতি অবিহনে নিৰ্মাণ কৰিছিল কামাণ্ড বেটেলিয়নৰ কেম্প। 28 হেক্টৰ বনভূমিত কামাণ্ড বেটেলিয়ন কেম্পৰ নিৰ্মাণ কাৰ্য। ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা। মহকুমা বিলুপ্ত ঘটাই আৰম্ভ হ'ল সমজিলা। প্ৰথম পৰ্যায়ত শুকুৰবাৰে ৰাজ্যত মুকলি হ'ল 21খন সমজিলা। শনিবাৰে মুকলি আৰু 18খন সমজিলা। কামৰূপ মহানগৰ গঠন কৰা হৈছে 4খন সমজিলা। জালুকবাৰীত সমজিলাৰ শুভাৰম্ভণি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে জালুকবাৰী সমজিলা আয়ুক্তৰ কাৰ্যালয়। অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে উপস্থিত থাকে প্ৰশাসনীয় বিষয়াসকল। ৰহা সমজিলাৰ কাৰ্যালয় উদ্বোধন। মন্ত্ৰী অজন্তা নেওগে মুকলি কৰিলে ৰহা সমজিলা। অনুষ্ঠানত কেইবাজনো বিধায়কৰ লগতে প্ৰশাসনীয় বিষয়াৰ অংশগ্ৰহণ। ৰহা সমজিলাৰ স্বীকৃতিৰ পাছতে প্ৰতিক্ৰিয়া দল সংগঠনৰ। ডিমৰীয়া সমজিলাৰ শুভাৰম্ভণি। তেজপুৰৰ বিধায়ক অতুল বৰাৰ উপস্থিতিত ডিমৰীয়াৰ সমজিলা কাৰ্যালয় উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই। সমজিলাৰ শুভাৰম্ভণিক লৈ ডিমৰীয়াত বৈছে আনন্দৰ বন্যা। দিছপুৰ সমজিলাৰ কাম কাজৰ আৰম্ভণি। দিছপুৰ সমজিলাত থাকিব 2জন ৰাজচক্ৰ বিষয়াৰ লগতে 1জন অতিৰিক্ত জিলা আয়ুক্ত। সমজিলাৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বিধায়ক অতুল বৰা। শনিবাৰে ঢেকিয়াজুলি সমজিলাৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয়। পূৰ্বৰ বৰচলা উন্নয়ন খণ্ড কাৰ্যালয়ক নতুনকৈ ঢেকিয়াজুলি সমজিলাৰ মুখ্য কাৰ্যালয় হিচাপে উদ্বোধন কৰে মন্ত্ৰী অশোক সিংঘালে। ঢেকিয়াজুলি শ্বহীদ স্মাৰক উদ্যানৰ সভাকক্ষত অনুষ্ঠিত হয় উদ্বোধনী সভা।
কাছাৰ জিলাৰ লক্ষীপুৰ সমজিলাৰ শুভাৰম্ভণি মন্ত্ৰী জয়ন্তমল বৰুৱাই উদ্বোধন কৰে সমজিলাৰ কাৰ্যালয় শুকুৰবাৰে মন্ত্ৰীগৰাকীয়ে শুভাৰম্ভণি কৰিছিল কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰ আৰু পাঠাকান্দি সমজিলা ডুমডুমা সমজিলাৰ শুভ উদ্বোধন মন্ত্ৰী সঞ্জয় কিষাণৰ ডুমডুমা ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা শুভ উদ্বোধন সভাত লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱা স্থানীয় বিধায়ক ৰূপেশ গোৱালকে ধৰি কেইবা শতাধিক লোক উপস্থিত থাকে নাম সলনি হল বিৰোধী ঐক্য মঞ্চৰ নতুন নাম অসম সন্মিলন যাবৰ্চা বিৰোধী ঐক্য মঞ্চৰ নতুন নাম ঘোষণা লুৰিণজ্যোতি গগৈ পঞ্চায়ত নিৰ্বাচন বিধানসভা নিৰ্বাচন খেলিব অসম মিত্ৰজোঁটে উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসম মিত্ৰজোঁটে বিৰোধী ঐক্য মঞ্চৰ নাম সলনিক লৈ কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ জ্যোতিষীৰ পৰামৰ্শ মতে নাম সলোৱা বুলি মন্তব্য নাম নোলোৱাকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকো কটাক্ষ কৰিলে মন্ত্ৰীগৰাকীয়ে ছাব্বিছত দ্বিতীয়বাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰী হ'ব হিমন্ত বিশ্ব শৰ্মা বিৰোধীক কটাক্ষ কৰিবলৈ গৈ এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ ছাব্বিছত বিজেপি দলে অসমত চৰকাৰ গঠন কৰিব বুলি দাবী কৰে মন্ত্ৰী পীযুষ হাজৰিকাই গৌৰৱ গগৈ নে ভূপেন বৰা কংগ্ৰেছৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী কোন ছাব্বিছত কংগ্ৰেছৰ চৰকাৰ হলে গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হ'ব বুলি ঘোষণা কৰিছিল ঘন বুঢ়াগোহাঁই গৰ্জন মুছাহাৰীৰ মতে মুখ্যমন্ত্ৰী হ'ব ভূপেন বৰা দুয়োজনকে অত্যুৎসাহী আখ্যা দিছে ভূপেন বৰাই 2025ত বিটিআৰত চৰকাৰ গঠনৰ দাবী বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী নিৰ্বাচন বি পি এফে কমেও 25খন আসন লাভ কৰিব বুলি ভৱিষ্যৎবাণী কৰিছে হাগ্ৰামাই ইউ পি পি এলে এম পি জয়ী হলে আনন্দিত হোৱাৰ কাৰণ নাই বুলি কটাক্ষ কৰে হাগ্ৰামাই চামগুৰি দখলক লৈ আশাবাদী দীপ্লু ৰঞ্জন শৰ্মা চামগুৰি সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বিজয় নিশ্চিত বুলি দাবী অসম প্ৰদেশ বিজেপিৰ সাধাৰণ সম্পাদকগৰাকীয়ে ৰকিবুলৰ কাৰ্যকালত চামগুৰিত উন্নয়নৰ বিপৰীতে ভয় ভাবুকিৰ ৰাজনীতি চলিছে বুলি ক'লে দীপ্লু ৰঞ্জন শৰ্মা সোণাপুৰত অসম গণ পৰিষদৰ ডিমৰীয়া বিধানসভা সমষ্টি ভিত্তিত অনুষ্ঠিত কৰ্মশালা অসম গণ পৰিষদৰ ডিমৰীয়া সমষ্টিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈ কৰ্মশালাখন উদ্বোধন কৰে মন্ত্ৰী অতুল বৰাই কৰ্মশালাত কেইবা শতাধিক দলীয় কৰ্মীয়ে অংশগ্ৰহণ কৰে উত্তৰ প্ৰদেশৰ আমেথিত শিক্ষক পৰিয়ালৰ হত্যাকাণ্ডৰ অভিযুক্তক আৰক্ষীয়ে এনকাউণ্টাৰ কৰে পোভৰিত গুলীবিদ্ধ চন্দন নামৰ অভিযুক্ত হত্যাকাণ্ডত ব্যৱহৃত পিষ্টলটো উদ্ধাৰ কৰিবলৈ লৈ যোৱাৰ সময়ত সংঘটিত হয় এনকাউণ্টাৰৰ ঘটনাটো ছত্তীশগড়ৰ দান্তেৱাড়া অঞ্চলত অব্যাহত মাওবাদী বিৰোধী অভিযান শুকুৰবাৰে নিৰাপত্তাৰক্ষীয়ে সংঘৰ্ষত লিপ্ত হৈছিল মাওবাদী উগ্ৰপন্থী এতিয়ালৈ দান্তেৱাড়া অঞ্চলত উদ্ধাৰ কৰা হৈছে 31টা মাওবাদী উগ্ৰপন্থীৰ মৃতদেহ প্ৰায় 30 ঘণ্টাৰ পাছতো পুণে আৰক্ষীৰ হাতত পৰা নাই দলবদ্ধ ধৰ্ষণকাণ্ডৰ কুকলু ঘটনা সংঘটিত হোৱা স্থানৰ পৰা 10 কিলোমিটাৰ দূৰত্বলৈ নাই কোনো চি চি টিভি বহু দূৰত্বত থকা এটা চি চি টিভিৰ পৰা আৰক্ষীয়ে 3জন সন্দেহজনক লোকৰ ভিডিঅ' সংগ্ৰহ কৰিছে হাৰিয়ানাত বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ এটা পৰ্যায়তে ৰাজ্যখনৰ 90টা সমষ্টিত ভোটগ্ৰহণ প্ৰক্ৰিয়া ৰাজ্যখনত মুঠ ভোটাৰৰ সংখ্যা প্ৰায় 2 কোটি 90টা সমষ্টিত নিৰ্ণয় হ'ব 1,027গৰাকী প্ৰাৰ্থীৰ ভাগ্য ভোটাৰে নিৰ্ণয় কৰিব মুখ্যমন্ত্ৰী নায়াব সিং চৈনী প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপিন্দৰ সিং হুদা দুষ্মন্ত চৌতালা বিনেশ বগাটকে ধৰি বহুকেইগৰাকী ৰথী মহাৰথীৰ ভাগ্য নিৰ্ণয় বিগত 3টা কাৰ্যকাল ৰাজ্যখনৰ শাসন ক্ষমতা দখল কৰি আছে বিজেপিয়ে ইজৰাইলক উচতনি দি বিতৰ্ক ডনাল্ড ট্ৰাম্প ইৰাণৰ পাৰমাণৱিক প্ৰকল্পক ধ্বংস কৰিবলৈ ইজৰাইলৰ পৰামৰ্শ প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ ইছলামিক দেশসমূহৰ মিছাইল আক্ৰমণৰ পাছত ডনাল্ড ট্ৰাম্পে কৰা এই মন্তব্য এতিয়া সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ উত্তৰ প্ৰদেশত 22 বছৰৰ পাছত ঘৰলৈ উভতিল এজন যুৱক 2002চনৰ 26 জুনত প্ৰায় 9 বছৰ বয়সত তেওঁ খং কৰি ঘৰৰ পৰা ওলাই গৈছিল আগ্ৰাৰ জি আৰ পিৰ দলে পৰিয়ালটোক উদ্ধাৰ কৰি গতাই দিছে যুৱকজনক যুৱকজনৰ ঘৰ উত্তৰ প্ৰদেশৰ বুলন্দচৰ জিলাৰ ধানুৰাত ত্ৰিপুৰাৰ আগৰতলা দুৰ্গোৎসৱৰ প্ৰস্তুতি দেৱী দুৰ্গাৰ প্ৰতিবাদ শেষ পৰক দিয়াত ব্যস্ত হৈ পৰিছে মৃতশিল্পীসকল প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হৈছে আকৰ্ষণীয় পূজা মণ্ডপ পশ্চিম ত্ৰিপুৰাত 10 অক্টোবৰৰ পৰা দুৰ্গোৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী চুবুৰীয়া মেঘালয়তো চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে মৃতশিল্পীসকলে পূজা মণ্ডপ নিৰ্মাণৰ বাবে ব্যস্ত হৈ আছে কলকাতাৰ শিল্পীসকল দেওবাৰে গোৱালিয়ৰত ভাৰত আৰু বাংলাদেশৰ মাজত টি টুৱেণ্টি শৃংখলাৰ প্ৰথমখন মেচ আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি খেলখনৰ বাবে সাজু অসমৰ ৰিয়ান পৰাগ পুত্ৰ খেলৰ প্ৰাক্ষণত ৰাজ্যবাসীৰ আশীৰ্বাদ বিচাৰিলে পিতৃ পৰাগ দাসে ভাৰত বাংলাদেশৰ মাজত হ'ব 3খন খেল মহিলা ক্ৰিকেট টি টুৱেণ্টি বিশ্বকাপৰ গ্ৰুপ পৰ্যায়ৰ প্ৰথমখন খেলতে নিউজিলেণ্ডৰ হাতত 58 ৰাণৰ পৰাস্ত হ'ল ভাৰত প্ৰথমে বেটিং কৰি 20 অভাৰত 4টা উইকেট হেৰুৱাই নিউজিলেণ্ডে সংগ্ৰহ কৰে 160 ৰাণ প্ৰত্যুত্তৰত 161 ৰাণৰ লক্ষ্য ৰাখে খেলপথাৰত নামা ভাৰতীয় মহিলা ক্ৰিকেট দলটোত মাত্ৰ 102 ৰাণতে অল আউট হয় বোকাখাটত আমন্ত্ৰণমূলক ফুটবল প্ৰতিযোগিতা বোকাখাটৰ খেলপথাৰত চলিল আফ্ৰিকা আৰু নাইজেৰিয়াৰ বিদেশী খেলুৱৈৰ দুভৰিৰ যাত্ৰা
বোকাখাটৰ আসাম ৰয়েলছৰ উদ্যোগত অনুষ্ঠিত হয় এই ফুটবল প্ৰতিযোগিতা ফাইনেলত নৰ্থ ইষ্ট এলিয়া 11ৰ হাতত পৰাস্ত আসাম ৰয়েলছ প্ৰিয়ংকা 11 স্বাধীনতা সংগ্ৰামী সবিয়াল পাইথৰ বাসগৃহ সংৰক্ষণ সন্দৰ্ভত শাসক বিৰোধী ৰাজনৈতিক বিভাঙত এটা বিহালী ৰাইজ শীঘ্ৰে গাংমো থান অঞ্চলত ৰাইজে অনুষ্ঠিত কৰিব ৰাজহুৱা সভা উজাৰ বতৰত ৰাজ্যত নেৰানেপেৰা বৰষুণ বিগত প্ৰায় চাৰি দিন ধৰি ৰাজ্যত অব্যাহত আছে বৰষুণ নেৰানেপেৰা বৰষুণৰ ফলত কিছু বাধা আহিছে কিন্তু তথাপিতো পূজাৰ প্ৰস্তুতি পূৰ্ণ গতিত চলিছে দৰঙৰ খাৰুপেটীয়া নেতাজী নগৰ দুৰ্গোৎসৱৰ প্ৰস্তুতি আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ জৰুৱা জনজাতিৰ জীৱন প্ৰণালীক থিম হিচাপে লৈ নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ ভাগ দৰং জিলাত এইবাৰ অনুষ্ঠিত হ'ব প্ৰায় ডেৰ শতাধিকৰো অধিক পূজা নৱৰাত্ৰিক লৈ উখল মাখল শক্তিপীঠ কামাখ্যা নৱৰাত্ৰিৰ তৃতীয় দিনা তিনিগৰাকী কুমাৰীক পূজা মা দুৰ্গাৰ তৃতীয় শক্তি চন্দ্ৰ ঘণ্টাৰ ৰূপত পূজা অৰ্চনা নৱৰাত্ৰি উপলক্ষে নীলাচলত সমাগম ঘটিছে ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থী প্ৰতিকূল বতৰৰ মাজতো ৰহা দুৰ্গোৎসৱৰ প্ৰস্তুতি পূৰ্ণদমে চলিছে ৰহাত এবাৰ দুৰ্গা পূজাত ওলাব বৃহৎ আকাৰৰ আনাকণ্ডা আনাকণ্ডাই আদৰণি জনাব ভক্ত প্ৰাণ ৰাইজক প্ৰতি বছৰে দৃষ্টিনন্দন পূজা মণ্ডপ নিৰ্মাণ কৰা ৰহাত এইবাৰ নিৰ্মাণ কৰা হৈছে আনাকণ্ডা আৰ্হিৰ আকৰ্ষণীয় পূজা মণ্ডপ পূজাৰ বতৰত বোকাখাটৰ কাপোৰৰ বিপণীসমূহত নাই পূৰ্বৰ ব্যস্ততা পূৰ্বে পূজাৰ সময়ত গোলাঘাটৰ কাপোৰৰ বিপণীসমূহত ভিৰ কৰেহি চাহ বাগিচাৰ শ্ৰমিকসকলে কিন্তু এইবাৰ পূৰ্বৰ দৰে ভিৰ নাই গোলাঘাটৰ কাপোৰৰ দোকানসমূহত দুৰ্গা প্ৰতিমা নিৰ্মাণত বতৰৰ বিধি পথালি প্ৰতিকূল বতৰৰ বাবে এতিয়াও মৃৎশিল্পীসকলে সম্পূৰ্ণ কৰিব পৰা নাই প্ৰতিমাৰ নিৰ্মাণ কাৰ্য দুৰ্গা পূজাৰ মূৰ্তিসমূহৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ বাবে ভিন্ন উপায় অৱলম্বন কৰিছে মৃৎশিল্পীসকলে 106 বছৰত মহানগৰী ধাৰাপুৰৰ দুৰ্গা পূজা প্ৰতিকূল বতৰৰ বাবে সম্পূৰ্ণ হোৱা নাই ধাৰাপুৰ দুৰ্গা পূজাৰ মণ্ডপ লেহেমীয়া গতিৰে আগবাঢ়িছে পূজা মণ্ডপ নিৰ্মাণৰ কাম ৰহা পুৰণা চাৰিআলি দুৰ্গা পূজা সমিতিৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া দুৰ্গা পূজা থলীটো এতিয়া বেয়া বতৰৰ বাবে মণ্ডপৰ কাম আধাতে বন্ধ কৰিবলগীয়া হৈছে বিপদত পৰিছে এতিয়া পূজা আয়োজক সমিতি শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত দুৰ্গা পূজাৰ প্ৰস্তুতি আহোমৰ ৰাজত্বকালত প্ৰতিষ্ঠা হোৱা দেৱী দৌল দুৰ্গা পূজা এইবাৰ 291 বয়সত ভৰি দিছে নৱৰাত্ৰি পূজা চলি থকা মাজতে দেৱী দৌললৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটিছে তামোলপুৰৰ বৰবালি সিহা অঞ্চলত ৰাইজৰ দুৰ্দশা জিলা সদৰ সংযোগী পথৰ বৰলীয়া নদীৰ ওপৰত আজিও নিৰ্মাণ নহ'ল এখন পকী দলং বাঁহৰ সাঁকোৰ বিপদসংকুল যাতায়াতত অব্যাহত ৰাখিছে অসহায় গঁয়ে যাতায়াতৰ সুব্যৱস্থা নথকাৰ বাবে এম্বুলেন্স সেৱাৰ পৰাও বঞ্চিত অঞ্চলটো ৰাইজ পুনৰ বিশ্ব ৰেকৰ্ডৰ বাবে সাজু তেজপুৰৰ বাদ্যযন্ত্ৰী কুণ্ঠল ৰাজ চক্ৰৱৰ্তী একেৰাহে 48 ঘণ্টা মেণ্ডলিন বজোৱাৰ প্ৰস্তুতি চক্ৰৱৰ্তী পূৰ্বে 27 আৰু 36 ঘণ্টা দুবাৰকৈ নিৰৱচ্ছিন্নভাৱে মেণ্ডলিন বজাই গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিছিল বাদ্যযন্ত্ৰীগৰাকীয়ে ওদালগুৰিত কেঁচুসাৰ প্ৰস্তুত কৰি বছৰি লাখ লাখ টকা উপাৰ্জন দুই শিক্ষিত যুৱকৰ শুক্লাই গাঁৱৰ বিপ্লৱ ছেত্ৰী আৰু মানস পৌৰেল নামৰ দুই যুৱকে বিগত 3 বছৰে কেঁচুসাৰ বিক্ৰী কৰি নিজে স্বাৱলম্বী হোৱাৰ লগতে আন কেইবাজনকো দিছে কৰ্মৰ সন্ধান ঘোষপ্ৰাপ্য সোণালী বান্দৰৰ সংৰক্ষণৰ বাবে পদক্ষেপ প্ৰাইমিটিভ ৰিচাৰ্চ চেণ্টাৰ এন ইণ্ডিয়াৰ কোকৰাঝাৰ জিলাৰ চক্ৰশিলা বন্যপ্ৰাণী অভয়াৰণ্যত গৱেষণা চলাই সংস্থাটোৱে স্থাপন কৰিছে জখলা সদৃশ সজু গুৱাহাটী মহানগৰীৰ জ্বলন্ত সমস্যাক লৈ সৰব ছেভ গুৱাহাটী বিল্ড গুৱাহাটী গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল পাতি সমস্যাসমূহ সমাধান কৰিবলৈ চৰকাৰক আহ্বান জনালে সংগঠনটোৱে সংবাদমেলত অংশগ্ৰহণ কৰি কেইবাজনো জ্যেষ্ঠ নাগৰিকে বড়ো জনগোষ্ঠীৰ আৰ্বিত সামগ্ৰীয়ে জি আই টেগ লাভ কৰাক লৈ প্ৰতিক্ৰিয়া এপছুৰ সভাপতি দীপেন বড়ো কেন্দ্ৰ চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে দীপেন বড়োৱে তিতাবৰ মেলামাতি আৰু মহিমাবাৰী চিকিৎসালয় কৰ্তৃপক্ষক দুখন এম্বুলেন্স অৰ্পণ অ' এন জি চিৰ সামাজিক দায়বদ্ধতা আঁচনিৰ অধীনত প্ৰদান কৰা হয় এম্বুলেন্স দুখন পশ্চিম তিতাবৰৰ মেলামাতি পঞ্চায়তৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় কাৰ্যসূচী আৰু ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ সর্বোত্তম টিএমটি।